নিশ্চয় কোৱাৰ কোনো আচলতে ভাষা নাই কিন্তু সমান্তৰাভাৱে আমি উল্লেখ কৰিছো যিহেতুকে চাৰিটা দিনত ভৰিলে আৰু তেনে অৱস্থাত এই মুহূৰ্তলৈকে আৰক্ষীয়ে বাৰম্বাৰ অভিযান চলাইছে বিভিন্ন প্ৰান্তলৈকে তেখেতসকলে চোৱা চিতা কৰিছে সমান্তৰাভাৱে আৰক্ষীৰ যি অভিযান চলাইছে তাত কোনো ধৰণৰ সুফল লাভ কৰা নাই অৰ্থাৎ আৰক্ষীয়ে এই মুহূৰ্ততকৈ সংহূৰ্ত উলিয়াবলৈ সক্ষম হোৱা নাই গতিকে এই মুহূৰ্তত ক'ব পাৰি যে সকলোৱে বিচাৰিছে তেখেতে সুস্বাস্থ্যভাৱে স্বগৃহলৈ উভতি আহক আৰু পূৰ্বৰ ধৰণে তেখেতৰ জীৱন নিৰ্বাহ কৰক সকলোৱে এই মুহূৰ্তত বিচাৰিছে আৰু সেইধৰণে আমি দেখিবলৈ পাইছোঁ বিগত চাৰিটা দিনত বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজনৰ সেই ধৰণৰ তেখেতে পুনৰবাৰ জীৱন যাপন কৰা তেখেতৰ পুনৰবাৰ উভতি অহাৰ যি আচলতে সকলোৱে প্ৰাৰ্থনা জনাইছে গতিকে তেখেতৰ এই অৱস্থাত আমি এই মুহূৰ্তত দীপেন বৰা ডাঙৰীয়াৰ পৰা দুআষাৰ ল'বলৈ চেষ্টা কৰিছোঁ দাদা আপোনাৰ ওচৰলৈ আহিছো যে আপুনি ইতিমধ্যে যোৱাকালিও উল্লেখ কৰিছে যে চাৰিদিনত আজি ভৰি দিলে আৰক্ষীয়ে নেৰানেপেৰা প্ৰচেষ্টা অব্যাহত ৰাখিছে কিন্তু সমান্তৰালভাৱে আৰক্ষীয়ে ক'তো সফল হ'ব পৰা নাই এই মুহূৰ্তলৈকে তাকে এতিয়া মইনো কি ক'ম তেওঁলোকে সফল হ'ব পৰা নাই একো একো খবৰ এতিয়ালৈকে আমাক দিব পৰা নাই কি হৈছে কি নাই হোৱা খালি অভিযান চলাই আছে বুলি সেইটো সেইটো সেইখিনি গম পাওঁ আৰু ধুৰিলৈকে চলাইছে হেৰি টি আৰ এফ এইবিলাক বাহিনীয়ে কিন্তু বাকী একো খবৰ তেনেকৈ পোৱা নাই এতিয়ালৈকে সেইটো অকণ এংজাই এংজাইটি হৈ আছে আমাৰ অকণমান কি মানে বুজাব নোৱাৰোঁ আৰু এনেকৈ আৰু ইমান ধৰক আমিও তেনেকুৱা ধৰণৰ মানুহৰ ওচৰলৈ গৈছোঁ আপোনালোকৰ পৰিয়ালৰ লগতো বহুজনে খবৰ পাতি লৈছে তেখেতৰ মানসিক অৱস্থাটো কেনেকুৱা হৈছিলে সেই কথাখিনি কোনো এজন মানুহৰ ওচৰতে তেখেতে অৱগত কৰা নাছিলে নহয় জানো নাই সি ৰমেন্দাই খুব কম কথা কয় সকলোৱে জানে ৰমেন্দাক যোনে ভালকৈ পাইছে আৰু মইতো আৰু ভাতৃ হিচাপে জানোৱেই মই কিবা এটা ক'লেও মই অমুকৰ পৰা আহোঁ দেই আজি প্ৰগ্ৰেম আছে ৰাতি হ'ব পাৰে এনেকৈ মূৰটো খালী এনেকৈ লৰা দি গ'ল মানে হয় নেকি ক'ত প্ৰগ্ৰেম আছিল সেইখিনিও নুসুধে মোক অহাৰ পিছতহে পিছত কালি ক'ত আছিলে প্ৰগ্ৰেম পিছতহে সোধে যোৱাৰ সময়ত কিন্তু আজিলৈকে খুব কম সোধে মানে কাৰণ দৰ্জাখন তলত আমি দুটা যিহেতুকে থাকোঁ এই বাহিৰত আগফালৰ দৰ্জা বন্ধ কৰিব লাগে নহয় হয় ৰমেন দাই বন্ধ কৰে মইতো ঘূৰি ফুৰোঁ ৰাতি প্ৰগ্ৰেম চ'গ্ৰেম কৰি আহোঁতে দেৰি হয় মই কৰোঁ এতিয়া মই ক মই যদি মই আছোনে নাই ঘৰত মোৰ ৰুমত মই সোমাই থাকিলেও কিবা টিভিয়ে চাই আছোঁ বা কিবা কৰি আছোঁ তেনেকৈ থাকিলে ৰমেন্দাই যেতিয়া দৰ্জা বন্ধ কৰিব ৰাতি মানে মই আছোঁনে নাই বুলি ৰুমত নুসুধে চাব চাৰি পিনে দৰ্জাখন চাব টানি চাব যদি দেখিছে বন্ধ আছে আছে বুলি তেনেকুৱা ধৰণৰ মানে অঁ সেইটো কৈছে মই শুনিছোঁ এতিয়া সঁচা কথা মই নিজে শুনিছোঁ কাৰণে কৈছোঁ সাজু কোৱা কথা নহয় তেনেকুৱা কৈছিলে সেইকাৰণে ভাবিছোঁ মোৰ এজন মিউজিক ডাইৰেক্টৰ যেতিয়া হাৰমনিয়াম লৈ পেলাই মনোনিৱেশ কৰিব নোৱাৰোঁ বুলি কৈছে তাৰমানে বাহ্যিক কিবা চিন্তা সোমাই আছে নিশ্চয় ডেফিনেটলি তেনেকুৱা হেৰি হ'লেহে ক'ব মানুহে এতিয়া যে মোৰ কিবা মানসিকভাৱে মই কিবা এটা হৈছে মোক যদি কোনোবা গানৰ কাৰণে বিচাৰি আহে এ নহ'ব দিয়া এতিয়া মই গান গাব নোৱাৰিম মই অকণমান হেৰি হৈ আছোঁ ভাল লগা নাইকুৱা তেনেকুৱা উত্তৰ দিম মই তেনেকৈ তেনেকুৱা কথা কথা এই এসপ্তাহমানৰ ভিতৰত মই ইমান ডেট সেইবিলাকতো ডেটটো মই নোট কৰি নথওঁ বা মনত নাৰাখোঁ অভাৰহে কৰা মই পাছ কৰি যাওঁতে শুনিছোঁ কাণত বাজিছে মোক ৰৈ পেলাই শুনা নাই অহা যোৱা কৰি থাকোঁ মই দোকানলৈ যাওঁ দহবাৰ এই কাষৰ দোকানলৈ সেই ওলাই যি পিছত মানে বহি আছিলোঁ কৈ আছে ক'ৰবাত তেনেকৈ এ নক'বা মোক নক'বা এতিয়া মই সুৰ কৰিব মানে হেৰিটো নাই মই মই ঠিক মন দিব নোৱাৰোহে মোৰ কনচেনট্ৰেট কৰিব অকণমান দিগদাৰ হৈ আছে অকণমান সেই তেনেকুৱা ধৰণৰ কথা শুনি পেলাই গুচি গৈছোঁ আৰু মই বাকীখিনি কি কৈছে নাজানো ৰৈ থাকিলে হয়তো বাকীখিনি শুনিলোঁহেতেন মই যদি ৰৈ গ'লোহেঁতেন কিন্তু মই ৰৈ যোৱা নাইতো মই যাওঁতে আৰ্থিক তেনেকেতো নজনাই কাকো মই ভবা কথা সেইটো কাৰণ বহুত দিন যেতিয়া কাম কৰা নাই একো মইতো সিদিনাখনলৈ গান গাই আছোঁ কিবাকি চলি আছোঁ সেইটো বেলেগ কথা কিন্তু তেওঁ বহুত বছৰ আজি কেইবাবছৰ কাম কৰা নাইতো তেনেকৈ গতিকে সেই মন্দিৰলৈ যায় ঘৰলৈ আহে সেইখিনিয়ে আৰু জানো আৰু ক'ৰবালৈ মাতিলে জাজ হয় তাতে হয়তো বা কিবা এটা দিলে ৰেমোনেশ্যন পাৰ্চন দিয়ে সেইকাৰণে তেনেকুৱা সেইখিনিয়ে আৰু তাৰ বিশেষতো কাম নকৰে সেইকাৰণে সেইবোৰ কৰি জুমুৰি ধৰিছিল কিবা মই ভবা কথা দেই এইবিলাক কনফাৰ্ম বুলি নধৰিব মই ভাবিছোঁ তেনেকুৱা কিবা এটা হ'ব পাৰে মানে ভিতৰত কিবা এটা কি হ'ব আৰু তেখেতে কিবা হতাশাত ভুগি থকা সেইটো হতাশাতোতো মই ক'ব নোৱাৰোঁ নহয় সেইটো কাৰণ মই হতাশাত ভুগিলে আপুনি ক'ব নোৱাৰিব নহয় সেইটো ভিতৰত নিজে নিজে ভাবি থাকোঁ মই হতাশাত বুজোঁ মই দীপেণ্ডা বহুত চিন্তা কৰি আছে দেখোন মতো কম যে নাই কিনা চিন্তা করে আস রা সাধারণভাবে হে কম তো কিন্তু হতাশাত প্রকাশ নকর কারোরগত গভর্নমেন্ট প্রকাশ করা নয় কারো আগে কথা পানির কথা পানি ঠেলে নিদিয়ে কোনো ঠেলি নিদিয়ে ঠেলা মারি তো কোনো নপঠিয়ায় আর পানিলে মাব পানিলে যাওয়া নাই যদি কিনা এটা একবারে ব্রেইনে কাম করা নাই একদম নীল হয়ে গেছে ব্রেইন তো এটা হয়তো পানী কোনো পড়ে যদি সুইসাইড করা মানুষে সেইখিনি সময়ত ছুইচাইড কৰা মানুহজনে আত্মহত্যা কৰা মানুহজনে পৃথিৱীত কাকো চিনি নাপায় যাক সাততলা বিল্ডিঙৰ পৰা জঁপিয়াই তেনেকুৱা এটা ঘটনা বহুত হৈছে তিনি তলা বিল্ডিঙৰ পৰা জঁপিয়াই সেইখিনি সময়ত জঁপিয়াৰ সময়ত যদি ভাবে যে অঁ মই যদি পৰি পেলাই নমৰোঁ তেতিয়া কি হ'ব সেইটো মই একদম পংগু হৈ যাম বা আধা মৰা হৈ থাকিম কষ্ট পাম সেইবিলাকতো ভাৱি সেই ভাৱবিলাক নাহে কাৰণেই ছুইচাইড কৰিব পাৰে সেই ভাৱবিলাক আহিলে জঁপিয়াব নোৱাৰেটো কাৰণ মই যদি নমৰোঁ মৰিলেতো মৰিলোৱেই বাৰু যদি নমৰোঁ কিবা কাৰণত সেইবিলাক ভাৱ আহিলে ছুইচাইড কৰিবই নোৱাৰে কোনেও বুজি পাইছে গতিকে আত্মহত্যা যোনে কৰে নহয় তেওঁ পৃথিৱীত কাকো চিনি নাপায় সেইখিনি অন্ধকাৰ কিবা এটা দেখা পায় একো চিন্তাই নাহে সেইখিনি সময়ত সেই মুহূৰ্তত এতিয়া চাইকেটিষ্ট সুধিলে গম পাব কাৰণ মই যদি আজি ৰছী বান্ধি ৰ'ব মৰোঁ ৰো ৰছীডাল সেইখিনি সময়ত যদি মই ভাবোঁ ৰছীডাল ভাল নিম ঠিকে কিন্তু যদি নমৰোঁ কিবা কাৰণত তেতিয়াতো লাজ পাম মানুহে ধৰিব কিবা সেই ভাববিলাক নাহে সেইটো মুহূৰ্তত কাকো চিনি নাপায় পৃথিৱীত কোনেও আত্মহত্যা কৰা মানুহজনে যদি তেনেকুৱা কিবা এটা হৈছে ৰমেন্দাৰ মই নাজানো যদি পানীত দৌৰিবলগীয়া হৈছে যদি